নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ সাহাৰ্যাছ ইউটিউব চেনেলৰ নতুন ভিডিঅ'লৈ। আৰু আজিৰ এই ভিডিঅ'টোত আপোনালোকে জানিব যে কেনেকৈ আপুনি আপোনাৰ এনড্ৰইড স্মাৰ্টফোনটো আপুনি স্পীড আপ কৰিব পাৰিব এটা ইউনিক ট্ৰিক ব্যৱহাৰ কৰি, এটা ইউনিক স্পীড আপ ট্ৰিক ব্যৱহাৰ কৰি। বন্ধুসকল, এইটো অল ইন ওৱান স্পীড আপ ট্ৰিক হয়, সকলো ডিভাইচৰ ওপৰত এইটো কাম কৰে। নাহক বন্ধুসকল, পলম নকৰি আজিৰ এই গুৰুত্বপূৰ্ণ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। হয় বন্ধুসকল, যদিহে আপুনি আপোনাৰ এনড্ৰইড স্মাৰ্টফোনটো স্পীড আপ কৰিব বিচাৰে আৰু লগতে ক্লিন আপ কৰিবলৈ বিচাৰে, তেন্তে আপুনি এই ভিডিঅ'টো সম্পূৰ্ণৰূপে চাওক। হয় বন্ধুসকল, এই ভিডিঅ'টো চোৱাৰ পিছত আপুনি সম্পূৰ্ণ এনড্ৰইড স্মাৰ্টফোনটো সম্পূৰ্ণৰূপে স্পীড আপ কৰিবলৈ পাৰিব। হয় বন্ধুসকল, এই ট্ৰিকটি ব্যৱহাৰ কৰাৰ কাৰণে আপুনি প্ৰথমতে আপোনাৰ প্লে ষ্ট'ৰ এপ্লিকেশ্যনটো আপোনাৰ এনড্ৰইড স্মাৰ্টফোনত অ'পেন কৰি ল'ব। তাৰপিছত আপুনি ইয়াত চাৰ্চ কৰিব গো ফাইলছ বুলি। আপুনি এটা গুগলৰ পৰা ভেৰিফাইড এটা এপ্লিকেশ্যন পাব, যিটোৰ নাম হৈছে গুগল ফাইলছ। হয় বন্ধুসকল, এই এপ্লিকেশ্যনটো আপুনি চিম্পলি ইনষ্টল কৰি ল'ব আপোনাৰ এনড্ৰইড স্মাৰ্টফোনত। ইয়াত আপুনি বিভিন্ন ধৰণৰ সুবিধা লাভ কৰিব পাৰিব। হয় বন্ধুসকল, এইটো এটা অল ইন ওৱান এপ্লিকেশ্যন হয়, যিটো ব্যৱহাৰ কৰি আপুনি আপোনাৰ এনড্ৰইড স্মাৰ্টফোনৰ ওৱান ক্লিকত আপোনাৰ জাংক ফাইল, আপোনাৰ সকলো ধৰণৰ আননেচেচাৰী ফাইলছবোৰ ক্লিন কৰিব পাৰিব। আৰু আপোনাৰ এনড্ৰইড স্মাৰ্টফোনটোৰ যিটো ৰেম আছে, যিটো আপোনাৰ স্পেচ আছে, সেইটো খালী কৰিব পাৰিব। লগতে আপোনাৰ স্মাৰ্টফোনটো হ'ব আপোনাৰ ছুপাৰ ফাষ্ট। লগতে আপোনাৰ কি কৰিব পাৰিব, ইয়াৰ দ্বাৰা আপুনি তিনিটা ব্যৱহাৰ কৰিব পাৰিব, তিনিটা ফিউচাৰ আছে ইয়াৰ প্ৰথমটো সুবিধা হৈছে যে ইয়াৰ দ্বাৰা আপুনি ফাইলবোৰ ক্লিন আপ কৰিব পাৰিব। দ্বিতীয়টো সুবিধা হৈছে যে ইয়াক আপুনি এটা ফাইল মেনেজাৰ হিচাপে ব্যৱহাৰ কৰিব পাৰে। আৰু আপোনাৰ সকলো ফাইলছ আৰু সকলো মেমৰি কাৰ্ড, আপোনাৰ ইণ্টাৰনেল মেমৰি, সকলো আপোনাৰ ফাইল মেনেজাৰ হিচাপে ইয়াক ব্যৱহাৰ কৰি সকলো আপুনি এক্সেছ কৰিব পাৰিব বা চলাব পাৰিব। লগতে আপুনি ইয়াৰ তৃতীয়টি ব্যৱহাৰ জানি লওক। তৃতীয়টি ইয়াৰ ব্যৱহাৰ হৈছে যে ইয়াক আপুনি সকলো বস্তু শ্বেয়াৰ কৰাৰ কাৰণে ব্যৱহাৰ কৰিব পাৰে। যিকোনো বস্তু আপুনি যদি শ্বেয়াৰ কৰিব পাৰে আৰু আপুনি যদি ৰিচিভ কৰিব বিচাৰে ৰিচিভ কৰিব পাৰে। ইয়াৰ কাৰণে আপুনি এপ্লিকেশ্যনটো মই ডাউনলোড কৰাৰ পিছত আপোনাক অ'পেন কৰি ইয়াৰ ইণ্টাৰফেচটো মই দেখাই আছোঁ। প্ৰথমতে মই ডাউনলোড কৰাৰ পিছত এপ্লিকেশ্যনটো চিম্পলি অ'পেন কৰিছোঁ মোৰ এনড্ৰইড স্মাৰ্টফোনত। তাৰপিছত বন্ধুসকল, ইয়াৰ অ'পেন হোৱাৰ পিছত আপুনি দেখাবলৈ পাইছে ইয়াত কণ্টিনিউ অপশ্যনত চিম্পলি ক্লিক কৰি দিব। তাৰপিছত আপুনি দেখা পাব মোৰ ইয়াত যদি জাংক ফাইল থাকিব, সেইবোৰ আপোনাক দেখাই দিব। যিমানখিনি আপোনাৰ জাংক ফাইল থাকিব বা আননেচেচাৰী ফাইল থাকিব, সেই ফাইলখিনি আপোনাক ইয়াত দেখাই দিব। আপুনি চিম্পলি ইয়াত কণ্টিনিউ অপশ্যনত ক্লিক কৰি ইয়াত আপুনি ক্লিন আপটো কৰি ল'ব। ইয়াত দেখিছে আপুনি কণ্টিনিউ অপশ্যন ক্লিক কৰি এক্সেছ দিব লাগিব। এক্সেছ দিয়াৰ পিছত আপুনি আপোনাক এনেকৈ লৈ আহিব ছেটিংছ অপশ্যনত। ইয়াত আপুনি ফাইলছ বাই গুগল এই অপশ্যনত আপুনি পাৰ্মিশ্যনটো দি দিব। পাৰ্মিশ্যনটো দিয়াৰ পিছত এই এপ্লিকেশ্যনটো পাৰ্মিশ্যন পাব আৰু আপোনাৰ সকলো ইয়াত দেখাই দিব কিমান জাংক ফাইল আছে আৰু কিমান আননেচেচাৰী ফাইল আছে। লগতে কোনটো ফাইল আপোনাৰ ৰিমুভ কৰিব লাগিব। হয় বন্ধুসকল, ইয়াত কোনো ধৰণৰ ইম্পৰ্টেণ্ট ফাইল আপোনাৰ ডিলিট নহয় বা ৰিমুভ নহয়। হয় বন্ধুসকল, ইয়াত কণ্টিনিউ অপশ্যনত ক্লিক কৰি দিব। আই এগ্ৰী অপশ্যনত ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ সকলো যিবোৰ ডিভাইচ আছে, আৰু আপুনি এইটো চাই ল'ব পাৰে যে কি জাংক ফাইল আপোনাৰ এনড্ৰইড স্মাৰ্টফোনত আছে। ইয়াত শ্ব' জাংক ফাইল বুলি আপুনি ক্লিক কৰি দিব। তাৰপিছত আপুনি ক্লিন আপ কৰি দিয়াৰ লগে লগে ইয়াত সকলো ফাইল ডিলিট হৈ যাব, যিমান নেকি আপোনাৰ এনড্ৰইড স্মাৰ্টফোনত আননেচেচাৰী ফাইল আছে। হয় বন্ধুসকল, সকলো আননেচেচাৰী ফাইল ডিলিট কৰাৰ পিছত আপোনাৰ এনড্ৰইড স্মাৰ্টফোনটো বহুত গুণেই ফাষ্ট হৈ যাব। হয় বন্ধুসকল, আগৰ তুলনাত। ইয়াত দেখিছে মোৰ সকলো জাংক ফাইল ওৱান ক্লিকত মোৰ এই গুগল ফাইলছ নামৰ এপ্লিকেশ্যনটোৱে ক্লিন কৰি দিছে। হয় বন্ধুসকল, তাৰ লগে লগে মোৰ এনড্ৰইড স্মাৰ্টফোনটো হৈ পৰিছে স্পীড আপ। হয় বন্ধুসকল, এনেদৰে আপুনি এই এপ্লিকেশ্যনটোৰ মাধ্যমেৰে আপোনাৰ যিমানবোৰ আননেচেচাৰী ফাইল আছে আৰু আনইম্পৰ্টেণ্ট ফাইল আছে, সেই ফাইলবোৰ আপুনি ডিলিট কৰিব পাৰে। তাৰপিছত দ্বিতীয় ফিচাৰটো হৈছে যে ইয়াৰ চেণ্ড আৰু ৰিচিভ। হয় বন্ধুসকল, ইয়াৰ দ্বাৰা আপুনি জেণ্ডাৰৰ নিচিনাকৈ ইয়াক আপুনি চেণ্ড আৰু ৰিচিভ কৰিব পাৰে, অৰ্থাৎ ফাইলবোৰ ট্ৰান্সফাৰ কৰিব পাৰে। হয় বন্ধুসকল, ফাইল ট্ৰান্সফাৰ কৰিবৰ কাৰণে ইয়াত আপুনি চিম্পলি এটা নাম দিব। দিয়াৰ পিছত আপুনি চেণ্ড অপশ্যনত ক্লিক কৰি যিকোনো ফাইল আপুনি চেণ্ড কৰিব পাৰিব। লগতে ৰিচিভ অপশ্যনত ক্লিক কৰি আপুনি যিকোনো ফাইল ৰিচিভ কৰিবলৈ পাৰিব। হয় বন্ধুসকল, ইয়াত তৃতীয়টা ফিচাৰ আছে। ইয়াত আপুনি দেখিছে আপোনাৰ ডিভাইচটো চাৰ্জ হৈছে, যদিহে আপোনাৰ লগত কোনোৱে আৰু অন্য ডিভাইচত গুগল ফাইলছ এপ্লিকেশ্যন আছে, তাত এনেকৈ কৰি আপুনি চেণ্ড কৰিব পাৰে আপোনাৰ ফাইলবোৰ। তৃতীয়টো ইয়াৰ ফিউচাৰ হৈছে বন্ধুসকল যে ইয়াত আপুনি ফাইল মেনেজাৰ হিচাপে ব্যৱহাৰ কৰিব। ইয়াৰ কাৰণে আপুনি ফাইলছ অপশ্যনত ক্লিক কৰি মাজৰ অপশ্যনত ক্লিক কৰি আপুনি এইটো ফাইলবোৰ এক্সেছ কৰিব পাৰে। সকলো ফাইলছ আপুনি ইয়াত এক্সেছ কৰিব পাৰে। লগতে ইয়াত এটা ছেটিংছ অপশ্যন আছে। ছেটিংছ অপশ্যনলৈ গৈ আপুনি বিভিন্ন ধৰণৰ ইয়াৰ ছেটিংছবোৰ আপুনি এডজাষ্ট কৰি ল'ব পাৰে আপোনাৰ হিচাপত। হয় বন্ধুসকল, ইয়াত বিভিন্ন ধৰণৰ নটিফিকেশ্যন চিষ্টেম আছে যে কোনটো আপোনাৰ যদি ষ্ট'ৰেজ ফুল হয় ইয়াত নটিফিকেশ্যন দি দিব, আৰু যদি আপোনাৰ আননেচেচাৰী ফাইল আহি যায় সেইবোৰৰ নটিফিকেশ্যন দিব। হয় বন্ধুসকল, জাংক ফাইল ক্ৰিয়েট হ'লে আপোনাৰ ইয়াত নটিফিকেশ্যন দিব। কেছ মেমৰি যদি বেছি হৈ যায় আপোনাৰ সেইটোৰ কাৰণে নটিফিকেশ্যন দিব। হয় বন্ধুসকল, ইয়াত বিভিন্ন ধৰণৰ যদি আপোনাৰ মেমৰি ফুল হয় আননেচেচাৰী ফাইলছৰ দ্বাৰা, তেতিয়া আপোনাৰ নটিফিকেশ্যন দিয়ে যে আপুনি এনড্ৰইড স্মাৰ্টফোনটো আপোনাৰ ক্লিন কৰি লওক ওৱান ক্লিকত। হয় বন্ধুসকল, সকলো আপোনাৰ আননেচেচাৰী ফাইল যিমানবোৰ আছে সেইবোৰক ই ওৱান ক্লিকত আপোনাৰ ক্লিন কৰি দিয়ে। লগতে আপোনাৰ ডিভাইচটো হৈ পৰে স্পীড আপ। ইয়াত দেখিছে বন্ধুসকল, মই সকলো ইয়াত ডাৰ্ক মোড এটা আছে। ডাৰ্ক মোডটো আপুনি ইনেবল কৰি ল'লে আপোনাৰ এনড্ৰইড স্মাৰ্টফোনৰ আপোনাৰ যিটো আপোনাৰ চেল আছে তাত আপোনাৰ চাৰ্জটো কমকৈ হ'ব। ইয়াত আপুনি দেখিছে ফাইল মেনেজাৰ অপশ্যন আছে। ফাইল মেনেজাৰত গৈ আপুনি সকলো ধৰণৰ ফাইল ইয়াত এক্সেছ কৰিব পাৰে। আপোনাৰ ইয়াক এটা ফাইল মেনেজাৰ হিচাপে ব্যৱহাৰ কৰিব পাৰে। হয় বন্ধু, দেখিবলৈ পাইছে যে এই এপ্লিকেশ্যনটো এটা অল ইন ওৱান এপ্লিকেশ্যন হয়, য'ত নেকি আপুনি তিনিটা সুবিধা পায়। প্ৰথম সুবিধাটো হৈছে যে ইয়াৰ দ্বাৰা আপুনি সকলো ধৰণৰ জাংক ফাইল, এনড্ৰইডৰ যিবোৰ জাংক ফাইল থাকে সেইবোৰ আপুনি ক্লিয়াৰ কৰিব পাৰে, আপোনাৰ এনড্ৰইড ডিভাইচটো স্পীড আপ কৰিব পাৰে। হয় বন্ধু, দ্বিতীয়টো ফাইল হৈছে ইয়াত চেণ্ড আৰু ৰিচিভ। ইয়াক আপুনি ফাইল ট্ৰান্সফাৰৰ কাৰণে চিম্পলি ব্যৱহাৰ কৰিব পাৰে। আৰু তৃতীয়টো হৈছে যে আপুনি ফাইল মেনেজাৰ হিচাপে এই এপ্লিকেশ্যনক ব্যৱহাৰ কৰিব পাৰে। আৰু যদি আপুনি ফাইল মেনেজাৰ হিচাপে এই এপ্লিকেশ্যনক ব্যৱহাৰ কৰে, তেতিয়া আপুনি সকলো ধৰণৰ ফাইলছ ওৱান ক্লিকত মেনেজ কৰিব পাৰিব। সকলো ধৰণৰ ফাইল যদিহে আপোনাৰ এনড্ৰইড স্মাৰ্টফোনৰ SD কাৰ্ড লাগিছে আৰু আপুনি SD কাৰ্ডৰ ফাইলবোৰ এক্সেছ কৰিবলৈ বিচাৰিছে, তেতিয়া আপুনি এক্সেছ কৰিব পাৰিব আপোনাৰ SD কাৰ্ডৰ ফাইলবোৰ। হয় বন্ধুসকল,
এনেদৰে আপুনি সকলো ধৰণৰ ফাইল ইয়াত এক্সেছ কৰিব পাৰিব হয় বন্ধুসকল আজিৰ ভিডিঅ'টো আশা কৰিলোঁ আপুনি বুজি পালে যে কেনেকৈ আপুনি আপোনাৰ এণ্ড্ৰইড স্মাৰ্টফোনত আপোনাৰ সকলো ধৰণৰ ফাইলছ আপোনাৰ জাংক ফাইল আপুনি ক্লিন কৰিব পাৰিব ওৱান ক্লিকত হয় বন্ধুসকল অল ইন ওৱান এপ্লিকেশ্যনটো ব্যৱহাৰ কৰি হয় বন্ধুসকল এইটো গুগলৰ দ্বাৰা ভেৰিফাইড এপ্লিকেশ্যনত ইয়াত কোনো আপোনাৰ ভাইৰাছৰ হৈ নাথাকে হয় বন্ধুসকল আশা কৰিলোঁ আজিৰ ভিডিঅ'টো আপুনি বুজি পালে যে কেনেকৈ আপুনি আপোনাৰ এণ্ড্ৰইড স্মাৰ্টফোনটো স্পীড আপ কৰিব পাৰিব হয় বন্ধু আজিৰ ভিডিঅ'টো এইখিনি লগ পাম ভিডিঅ'ত ধন্যবাদ জয় অসম